নমস্কাৰ, মই কিশোৰ দাস। মই যিহেতু মই অসুস্থ সকলোৱে গম পায় অসমবাসী ৰাইজে, মই যে আৰু এইকাৰণে মোৰ ট্ৰিটমেণ্ট চলি আছে বম্বেত আৰু চিনেমাখনৰ প্ৰমোচনত মই অলপ নিজে থাকিব পাৰিলে নিজক সঁচাকৈ সুখী হ'লোহেঁতেন। আপোনালোকৰ লগত ডাইৰেক্টলি এটা চলুৱৈ বা সকলোকে লগ পালে ভাল লাগিলেহেঁতেন, কিন্তু আজি এই মই বিশেষ অসুবিধাৰ কাৰণে আপোনালোকৰ মাজত আজি নাই। কিন্তু একো নাই, আপোনালোকে চিনেমাখন চাব, কাৰণ এইখন মোৰ অসুস্থ হোৱাৰ শেষ ছবি আছিল, মানে লাষ্ট চিনেমা কৰিছিলোঁ এইখন। আৰু চিনেমাখনৰ বহুতখিনি মমেণ্ট মোৰ এতিয়াও মনত আছে, বহুত ভাল লাগে, কাৰণ চিনেমাখন যেতিয়া আমি কৰিছিলোঁ মাজতে লকডাউন দুবাৰ পালোঁ আমি। সেই লকডাউনত মানে এনেকুৱা কিছুমান পৰিস্থিতি হৈছে, মোৰ কাপোৰ চাপোৰ কণ্টিনিউটিৰ কাৰণে বহুত মানে প্ৰব্লেম পাইছিলোঁ, কিন্তু কাৰণ ঘৰত মানে লকডাউনৰ সময়ত ক'ত কাপোৰ ক'ত গৈছে কেতিয়া কাৰণে নাই। ইভেন মই নিজকে বডি মেইনটেইন কৰাৰ কাৰণে, ছেম লুকছ ৰখাৰ কাৰণে বহুত মেইনটেইন কৰিছিলোঁ। ডাইৰেক্টৰ সুমিতাক মই বহুতবাৰ কৈছিলোঁ যে কি হ'ব, মই শকত হৈ পেলাই দিগদাৰ হ'ব। তাৰপিছত মই বহুত মেইনটেইন কৰিলোঁ নিজকে, আকৌ য'ত মই দাঢ়ি চুলি কাটিছিলোঁ আকৌ ছেম লকডাউনৰ পিছত আকৌ তাত গৈ আকৌ ছেম লুকছৰ কাৰণে আকৌ গৈছোঁ, সেইবোৰ কৰিছোঁ। তাৰপিছত চিনেমাখনত সঁচাকৈ গোটেই ইউনিটে বহুত কষ্ট কৰিছে, আৰু আপোনালোকে যেনেকৈ মোক মৰম দিছে, আজিলৈ ইমানখিনি মৰম দিছে, আশা কৰোঁ সকলোৱে চিনেমাখন চাই মোক সহায় কৰিব বা মৰম দিব বুলি মই সঁচাকৈ আশাবাদী। আৰু চিনেমাখন যিহেতু বহুত কষ্টৰে কৰা গৈছে, এখন চিনেমা কৰিবলৈ সকলোৱে গমতে কিমান কষ্ট হয়, আৰু এখন মোৰ যিটো মোৰ ৰিচেণ্ট প্ৰজেক্ট ক'ব গ'লে ৰিচেণ্ট প্ৰজেক্ট, আৰু এটা সময়ত ডাবিং দি মই যেতিয়া ডাবিং দিছিলোঁ, ডাবিং দিয়াৰ এটা কথা ক'ব বিচাৰিছোঁ। ডাবিং দি থাকোঁতে মোৰ যেতিয়া মোৰ পেটটো মানে কিছুমান এনেকুৱা দৃশ্য আছিলে, মই হাঁহিব লাগে বহুত জোৰে, কিন্তু মই হাঁহিব নোৱাৰোঁ, গৰম পানী ফ্লাক্স থাকে লগত, পানী খাওঁ তথাপি নোৱাৰোঁ, মানে সেই নোলায় মানে। তাৰপিছত মই যেতিয়া ভাগৰি পৰিলোঁ, তাৰপিছত মই সুমিতাক ক'লোঁ, সুমিতা মই ডাবিং দিব নোৱাৰিম। তাৰপিছত তেখেতে গুঞ্জন দা থেংক ধন্যবাদ দিব বিচাৰিছোঁ এই ক্ষেত্ৰত, তেখেতে সহায় কৰিলে। তাৰপিছত মই গুচি গ'লোঁ, মই হায়দৰাবাদ গুচিয়ে গ'লোঁ চিকিৎসাৰ কাৰণে। তেতিয়া খুব পেটৰ বিষ আছিলে ডাবিং দিয়াৰ সময়ত, আৰু চিনেমাৰ কিছুমান মুহূৰ্ত খুব ভাল লাগিছিলে, আমাৰ খুব এনজয় কৰিছিলোঁ, ৰাতি ধৰক গোটেই হল নাইট কেতিয়াবা শ্বুটিং কৰিছিলোঁ, আৰু খুব আমি এনজয় কৰিছিলোঁ গোটেই টীমটোৱে, আৰু আমাৰ গোটেই মানে এটা খুব ধুনীয়া এটা প্ৰজেক্ট আপোনালোকে পাব বুলি মোৰ আশাবাদী। কাৰণ চিনেমাখন যিহেতু হাস্য মধুৰ আৰু ৰোমেণ্টিক হয়, আৰু ইয়াতে অসমৰ বহুতকেইজন বিশিষ্ট অভিনেতা অভিনেত্ৰী দেখিবলৈ পাব আপোনালোকে, আৰু মোৰ ৰোলটো অলপ জমনি, আৰু এনেকুৱা ইউনিক ৰোল মই আগতে কৰা নাছিলোঁ, আৰু খুব নিজকে হেপ্পী আৰু এনেকুৱা এটা কেৰেক্টাৰ কৰি মই, আৰু আশা কৰোঁ সকলোৱে ভাল পাব, কাৰণ ছবিখন খুব এণ্টাৰটেইনমেণ্ট। আৰু আপোনালোকে ইমান দিনে মোক যিধৰণে মৰম দিছে, আশীৰ্বাদ কৰিছে, ঠিক তেনেদৰে মই ভাবুক চিনেমাখন চালে মই আৰু বহুত বেছি সুখী হওঁ। ধন্যবাদ। এয়া আপোনালোকে শুনিলে আমাৰ মৰমৰ যুৱ অভিনেতা আমাৰ এই মাজৰ পৰা গুচি গ'ল। খুব দুখ লগা খবৰ, আমি এক্সপেক্ট কৰা নাছিলোঁ, যিহেতু নেকি গুৱাহাটীত বহুদিন ধৰি ট্ৰিটমেণ্ট চলি আছিল, উন্নত চিকিৎসাৰ বাবে বাহিৰলৈ প্ৰেৰণ কৰা হৈছিলে, আৰু আমি আশা কৰিছিলোঁ তাতে ভাল হৈ ঘূৰি আহি আমাৰ গোটেই অসমবাসীক আমাৰ ফিল্ম জগতত বহুত ধুনীয়া ধুনীয়া ফিল্ম ছবি আগবঢ়াব বুলি আমি ভাবিছিলোঁ, কিন্তু আমাৰ আশাৰ দৰে নহ'ল। আমি অতিকৈ দুখ পাইছোঁ, অতিকৈ বেজাৰ লাগিছে, ইমান ধুনীয়া, ইমান টেলেণ্টেড আৰু এই যুৱক অভিনেতাজনে এই পৃথিৱীৰ পৰা এৰি গুচি যোৱাটো খুবেই দুখ লগা, আৰু বহুত আশাৰে যি ছবি নিৰ্মাণ কৰি থৈ গ'ল, এই ছবিখন ছুপাৰ ডুপাৰ হিট হৈ সকলোৰে মাজত জনপ্ৰিয় হৈ সকলোৰে মনক চুই যাব বুলি আমি আশা ৰাখিছোঁ। আমাৰ যুৱ অভিনেতা কিশোৰ দাসে আমাৰ এই মাজৰ পৰা আঁতৰি গ'ল, আৰু এই কথা আমাক জনালে অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰা দাদাই। আৰু আহক আপোনালোকৰ যতীন বৰা দাদাই কি পোষ্ট কৰিছে আমি অলপমান চাই লওঁ।